নমস্কাৰ, ষ্টুডিঅ'ত মই পলি আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ বিষয়। শুকুৰবাৰৰ সন্ধিয়া ফাঁচী বজাৰত সংঘটিত হোৱা ঘটনাটোৰ বিষয়ে সকলো জ্ঞাত। সেই বিশেষ ভিডিঅ'টোত পাণবজাৰ আৰক্ষী থানাৰ অ'চি ভাৰ্গৱ বৰবৰাই কেনেদৰে নিৰ্মমভাৱে প্ৰহাৰ কৰিলে এজন যুৱকক, সেয়া সমগ্ৰ অসমৰ ৰাইজে দেখিলে। ঘটনাক লৈ এতিয়া ছ'চিয়েল মিডিয়াত তীব্ৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে। সকলোৱে ছ'চিয়েল মিডিয়া যোগে নিজৰ নিজৰ মন্তব্য আগবঢ়াইছে, কিন্তু গোটেই বিষয়টোৱে চৰ্চা লাভ কৰাৰ লগে লগেই মুখ্যমন্ত্ৰীৰ এটা মন্তব্য চৰ্চিত হৈ পৰিছে। অৰ্থাৎ মুখ্যমন্ত্ৰীয়ে পূৰ্বে কৰা এটা মন্তব্য ছ'চিয়েল মিডিয়াত চৰ্চিত হৈ পৰিছে সমগ্ৰ ঘটনাটোৰ লগে লগে। মুখ্যমন্ত্ৰীগৰাকীয়ে অপৰাধীৰ ক্ষেত্ৰত নাকি লগাবলৈ কি মন্তব্য কৰিছিলে, লগতে খাকী পোচাকধাৰীক কি ব্যৱস্থা ল'বলৈ কৈছিলে, কিন্তু তাৰ বিপৰীতে অসম আৰক্ষীয়ে কি কৰি আছে, সেই সন্দৰ্ভত আজি আপোনালোকৰ সৈতে আলোচনা কৰিম। আৰক্ষীৰ বৰ্বৰ কাণ্ডৰ পাছতে চৰ্চাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা ভাষণ। অসম আৰক্ষীক সাধাৰণ লোকৰ ওপৰত হাত লাঠি নুঠাবলৈ বাৰম্বাৰ কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নিৰীহৰ ওপৰত আৰক্ষীৰ অত্যাচাৰ অতীত হ'ব লাগিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশো দিছিল। ফাঁচী বজাৰৰ ঘটনাৰ পাছতেই মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰি কয় যে দক্ষ পুলিচ হ'বলৈ গৈ সাধাৰণ লোকক বেয়া ব্যৱহাৰ কৰিব নালাগে। মই সকলো কথা মানি ল'ম, কিন্তু বেয়া ব্যৱহাৰ হ'লে মোৰ মনে কষ্ট পাব। ফাঁচী বজাৰৰ কাণ্ডৰ পাছতেই এতিয়া এনেদৰে মন্তব্য কৰা দেখা গ'ল হিমন্ত বিশ্ব শৰ্মাক। তাৰোপৰি মুখ্যমন্ত্ৰীগৰাকীয়ে ঘটনা সন্দৰ্ভত কয় যে কোনো এজন অ'চিয়ে বেয়া ব্যৱহাৰ কৰিলে মোৰ গাত লাগে। এতিয়া সমগ্ৰ ঘটনাৰ সন্দৰ্ভত এনেদৰে মুখ খুলিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। অ'চি ভাৰ্গৱ বৰবৰাৰ বৰ্বৰ কাণ্ডৰ পাছতেই চৰ্চিত হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকীৰ পূৰ্বৰ এটা মন্তব্য। আৰক্ষীৰ লাঠিৰে নিৰীহজনৰ ওপৰত অত্যাচাৰ, এই ধৰণৰ ঘটনা আমাৰ বাবে অতীত হ'ব লাগিব। এয়া আমাৰ বৰ্তমান আৰু ভৱিষ্যতৰ চানেকি হ'ব নোৱাৰে। মই বিশ্বাস কৰোঁ যে অসম আৰক্ষীৰ লাঠি, অসম আৰক্ষীৰ বন্দুক, অসম আৰক্ষীৰ সাহস অপৰাধীৰ বিৰুদ্ধে ব্যৱহাৰ হ'ব। অসম আৰক্ষীৰ সাহস, অসম আৰক্ষীৰ নিৰ্ভীকতা, অসম আৰক্ষীৰ বন্দুক, অসম আৰক্ষীৰ লাঠি কেতিয়াও দৰিদ্ৰ দুখীয়াজনৰ বিৰুদ্ধে ব্যৱহাৰ নহ'ব। তেনে এক অমুক সংকল্পৰে আমি আমাৰ দায়িত্ব পথলৈ উভতি যাব লাগিব। এফিচিয়েণ্ট পুলিচ হ'বৰ কাৰণে ব্যৱহাৰ বেয়া কৰাৰ কোনো প্ৰয়োজন নাই। মই চব কথা মানি ল'ম, কিন্তু ব্যৱহাৰ বেয়া কৰিলে মনটোত মোৰ বেয়া লাগে। মই যিহেতু গৃহমন্ত্ৰী, যেতিয়া মৰাণত 80 জনে ৰাইজক বেয়া ব্যৱহাৰ কৰে গাত মোৰ লাগে। ৰাইজৰ কাম নকৰিব কোনো আপত্তি নাই, কিন্তু বেয়া ব্যৱহাৰ নকৰিব। কালিও মই কমিশনাৰ পুলিচক ফোন কৰিছিলোঁ যে অমুকত FIR দিব গৈছে, 80 জনে বেয়া ব্যৱহাৰ কিয় কৰিছে। FIR আপোনালোকে ল'বও পাৰে নল'বও পাৰে, আইনৰ কাম কৰাত আমাৰ কোনো হকা বিধা নাই। কোনোবাই কৈ আছে মোৰ এইটো কেছ নলওঁ, ল আপোনালোকৰ কথা, ল'লে কি হ'ব নল'লে কি হ'ব, ইট উইল বি ডিচাইডেড এজ পাৰ দ্য ল। কিন্তু মুখত কাৰো প্ৰতি কোনেও বেয়া ব্যৱহাৰ যাতে নাগৰিকক নকৰে, এই কথাটো মই ৰিকুৱেষ্ট কৰিম। কাৰণ আমি সদায় মই প্ৰত্যেক মিটিঙত কওঁ যে উই হেভ অল কাম ফ্ৰম এ মডেষ্ট ফেমিলি। আমাৰ কোনোবা দেউতা শিক্ষক আছিলে, কাৰোবাৰ দেউতা কৃষক আছিলে, কাৰোবাৰ দেউতা প্ৰফেচাৰ আছিলে, কাৰোবাৰ দেউতা কৃতি ৰাষ্ট্ৰীয় পুৰস্কাৰেৰে পুৰস্কৃত শিক্ষকতা। আমাৰ ব্যৱহাৰসমূহে যাতে আমাৰ পিতৃ মাতৃক অপমানিত নকৰে। আৰক্ষীৰ লাঠিৰে ৰিক্সা চালকৰ ওপৰত প্ৰহাৰ, আৰক্ষীৰ লাঠিৰে নিৰীহজনৰ ওপৰত অত্যাচাৰ, এই ধৰণৰ ঘটনা আমাৰ বাবে অতীত হ'ব লাগিব। এয়া আমাৰ বৰ্তমান আৰু ভৱিষ্যতৰ চানেকি হ'ব নোৱাৰে। মই বিশ্বাস কৰোঁ
যে অসম আরক্ষীর লাঠি, অসম আরক্ষীর বন্দুক, অসম আরক্ষীর সাহস অপরাধীর বিরুদ্ধে ব্যবহার হব। অসম আরক্ষীর সাহস, অসম আরক্ষীর নির্ভীকতা, অসম আরক্ষীর বন্দুক, অসম আরক্ষীর লাঠি কেতিয়াও দরিদ্র দুখিয়াজনের বিরুদ্ধে ব্যবহার নহব। তেনে এক অমুক সংকল্পরে আমি আমার দায়িত্ব পথলৈ উভতি যাব লাগিব। এফিসিয়েন্ট পুলিশ হবর কারণে ব্যবহার বেয়া করার কোনো প্রয়োজন নাই। মই সব কথা মানি লম, কিন্তু ব্যবহার বেয়া করিলে মনটো মোর বেয়া লাগে। মই যেহেতু গৃহমন্ত্রী, যেতিয়া মরাণত 80 জনে রাইজক বেয়া ব্যবহার করে গাপ মোর লাগে। রাইজর কাম নকরিব কোনো আপত্তি নাই, কিন্তু বেয়া ব্যবহার নকরিব। কালিও মই কমিশনার পুলিশক ফোন করেছিল যে অমুকত এফআইআর দিব কৈছে, 80 জনে বেয়া ব্যবহার কিয় করেছে। এফআইআর আপনাদের লবও পারে নলবও পারে, আইনের কাম করাত আমার কোনো হকা বিধা নাই। কোনোবাই কৈ আছে মোৰ এটো কেস নল ল, আপোনালোকৰ কথা, ললে কি হব নললে কি হব, ইট উইল বি ডিসাইডেড এজ পার দা ল। কিন্তু মুখত কারো প্রতি কোনেও বেয়া ব্যবহার যাতে নাগরিকক নকরে এই কথাটো মই রিকুয়েস্ট করি। কারণ আমি সদায় মই প্রত্যেক মিটিংত কম যে উই হ্যাভ অল কাম ফ্রম এ মডেস্ট ফ্যামিলি। আমার কোনোবা দেউতা শিক্ষক আছিলে, কারোবার দেউতা কৃষক আছিলে, কারোবার দেউতা প্রফেসর আছিলে, কারোবার দেউতা কৃতি রাষ্ট্রীয় পুরস্কারে পুরস্কৃত শিক্ষকতা। আমার ব্যবহার সমূহে যাতে আমার